আৰু আজি ৰাতিপুৱা বনাই দিলোঁ ভাত। আজি একদম ন' ব্ৰেকফাষ্ট। ইয়াত আছে ফুলকবি, আলু, গাজৰ, মটৰ, মিক্স চব্জি, মানে একদম ঠাণ্ডা দিনৰ স্পেচিয়েল চব্জি। এইফালে দাইল আৰু ইয়াত হৈ গ'ল ভাত। এতিয়া ভাতটো খাই লৈ ঘূৰি ঘূৰি গৈ আছোঁ। গুড মৰ্ণিং সকলোকে, পুনৰবাৰ আকৌ এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আৰু আশা কৰিছোঁ আপোনালোক সকলো ভালেই আছে। আৰু এতিয়া ৰাতিপুৱা সময় হৈছে 11টামান বাজিছে আৰু মই ভিডিঅ'টো আৰম্ভ কৰিছোঁ। আৰু মেবি এইটো ভিডিঅ' চাগে মোৰ 22 চনৰ শেষৰটো ভিডিঅ' হ'ব, আৰু ভিডিঅ' বনাম, এইটো হ'ব নতুন বছৰৰ নতুন ভিডিঅ'ৰ সৈতে। আৰু আপোনালোকৰ কেনে গ'ল বাৰু এইটো বছৰ? মোৰতো বাৰু ভাল বেয়াৰ মাজেৰেই গ'ল। বহুত কিবাকিবি হেৰুৱালোঁ, বহুত কিবাকিবি পালোঁ, আৰু যিখিনি হেৰালোঁ তাৰ প্ৰতি মানে কোনো মনৰ অনুশোচনা নাই, কিন্তু যিখিনি পালোঁ সেইখিনি পাই মই বহুত বেছি সুখী। আৰু আপোনালোকে মোৰ লগত আহি জইন হ'ল, সি মোক মৰম চেনেহ দিলে, তাৰ কাৰণে মই বহুত বহুত ধন্যবাদ জনাইছোঁ সকলোকে। আৰু এনেদৰে মোক সদায় মৰম চেনেহ দি থাকিব, আৰু নতুন বছৰটো সকলোৱে সুখৰ হওক, শুভ হওক, মই তাৰে কামনা কৰিছোঁ। আৰু আজিৰ বতৰ একেবাৰে ভাল নহয়, মানে ভাল বেয়া মাজতে চলি আছে, চিপচিপ বৰষুণ চলি আছে, মাজতে আকৌ অকণমান এৰে আৰু এনেকুৱা হৈ আছে। এইটো বছৰটো বাৰু ইয়াত আমাৰ বৰষুণৰ মাজতে শেষ হ'ল। অসমতো শুনিছোঁ যে বতৰ বেয়া মাজতে এইটো বছৰ শেষ হ'ব গৈছে। আৰু 22 চনটো ভাবিছোঁ অকণমান কিবা এটা ভাল লগা কাম কৰি শেষ কৰোঁ, সেইকাৰণে আমি ক'ৰবাত যাবলৈ ওলাইছোঁ। ক'ত যাম বাৰু আপোনালোকক ক'ম, এইটো আমাৰ অলপ দীঘলীয়া প্লানিঙে আছিলে। আৰু তাকে মই এতিয়া আপোনালোকক দেখুৱাব লৈছোঁ যে মানে এতিয়া ইয়াত তেনেকৈ ঠাণ্ডা দিন চলি আছে, আৰু অসমতো বহুত বেছি ঠাণ্ডা হৈছে, দিল্লীতো বহুত বেছি ঠাণ্ডা হৈছে বুলি শুনিছোঁ। আৰু আমি মানে ইয়াত কেনেকৈ মানে লেয়াৰিংকৈ কাপোৰ পিন্ধোঁ তাকে আপোনালোকক দেখুৱাওঁ। আহকচোন চাওঁ, এইখিনি কাপোৰ মই আজি পাহিয়ে যাবলৈ বুলি ৰেডি কৰি থৈছোঁ। প্ৰথমতে দেখিছে আপোনালোকে, এইটো এটা হৈছে তাইৰ চুইট শ্বাৰ্ট, এইটো বাৰু পিন্ধিবই। আৰু এইটো হৈছে তাইৰ ৱাৰ্মাৰ, এটা লাইনাৰ হয়, লাইনিং হয়, এইটো অলপ পাতল থাকে কিন্তু গৰম হয়, ইয়াত ভিতৰত মানে এনেকৈ ফ্লিচ থাকে। এইটো এটা দিছোঁ তাইক, আৰু এইটো পিন্ধিব তাই, এইটো বডি ৱাৰ্মাৰ, এইটোতো মই ইণ্ডিয়াৰ পৰা লৈ অনা হয়, এইটো হয় জকীৰ, এইটো এটা পিন্ধিব। আৰু তাৰপিছত এইটো পিন্ধিব এটা চুইট শ্বাৰ্ট, এইটো গৰমেই থাকে কিন্তু ইয়াত মানে এনেকৈ লেয়াৰিং কৰিব লগা হয়, তিনিটা লেয়াৰটো বাৰু মই পাহিক দিওঁৱেই। তেনেকৈ তাই মানে ওপৰতো তাই তিনিটা পিন্ধিব, একেবাৰে ওপৰত এইটো আৰু তাৰ তলত মানে দুটা লেয়াৰ পিন্ধিব। আৰু তাৰপিছত এয়া দেখিছে স্কাফ, স্কাফখনো ইয়াত একদম মাষ্ট লাগিবই। আৰু এটা আছে হেট, আৰু তাৰপিছত এটা এনেকুৱা উইণ্ড শ্বিটাৰ, কাৰণ যিমান বতাহ মাৰে মানে সেইটো কাৰণে মানে উইণ্ড শ্বিটাৰটো মাষ্ট হয়। আৰু মই ভাবিছোঁ আপোনালোকেও চাগে এনেকৈ অকণমান পিন্ধালে সুবিধা হ'ব, কাৰণ যিহেতু আমাৰ তাতো বহুত বেছি ঠাণ্ডা পৰিছে, টেম্পাৰেচাৰ শুনিছোঁ বহুত বেছি কমি গৈছে, এনেকৈ ট্ৰাই আপোনালোকেও এনেকৈ পাৰে যদি লেয়াৰিংকৈ পিন্ধিব, তেতিয়া মানে ঠাণ্ডাৰ পৰা প্ৰটেক্ট হৈ থাকিব। আমি ৰেডি হৈ আহিলোঁ, এতিয়া বাছ ষ্টেণ্ডত আছোঁ। আৰু আজি আমি যাম, ফাৰ্ষ্টে যাম বাছত, তাৰপিছত যাম ট্ৰামত। মানে ট্ৰামত গৈ বেছি ভাল লাগে, কাৰণ ট্ৰামখন ওপৰ ওপৰত যায় যে মানে ৰাস্তাৰ কাট ছাইডৰ বস্তুবোৰ চাই চাই যায় ভাল লাগে। কিন্তু মেট্ৰ'ও যায় তালৈ বাৰু, কিন্তু মেট্ৰ'খন মানে সেই আণ্ডাৰগ্ৰাউণ্ড যায় যে সেইকাৰণে ইমান ভাল নালাগে, কিমান আৰু সন্মুখৰ মানুহটোৰ মুখখন চাই থাকিম নহয় জানো, সেইকাৰণে বাহিৰেও ভাল পায়, ট্ৰামত গৈ মোৰ ভাল লাগে চাই চাই যায়, সেইকাৰণে আজি আমি ডিচাইড কৰিলোঁ ট্ৰামতে যাম। আৰু আপোনালোকক কোৱাই নাই নহয় আমি ক'ত গৈ আছোঁ, আমি গৈ আছোঁ চিনেমা চাবৰ কাৰণে, আৱতাৰ 2 পাৰ্ট 2। বহুত দিনৰ পৰা প্লান কৰি আছিলোঁ, মানে ডিচেম্বৰ আৰম্ভ হোৱাৰ আগৰ পৰা প্লানিং চলি আছিলে যে যাম যাম, কিন্তু এই অফিচ ক্লাছ আৰু বতৰৰ কাৰণে মানে প্লানিংবোৰ আমাৰ কেঞ্চেল হৈ আছিলে। কিন্তু শেষত মানে ডিচাইড কৰিলোঁ যে নাই, বছৰটো শেষ হোৱাৰ আগতে চাই আহোগৈ আৱতাৰ, বহুতেই চালে এতিয়ালৈকে, অসমতো চালে মানুহে, সেইকাৰণে আমিও যাওঁ আজি আৱতাৰ চাবৰ কাৰণে। Correspondance
নামিলোঁ এতিয়া মেট্ৰ' চৰি ট্ৰামৰ পৰা, তাৰপিছত এতিয়া গৈ আছোঁ হল থিয়েটাৰ হলৰ ফালে আৰু সেইখিনি পাইছোঁহি আৰু। আৰু ইয়াত দেখিছে সেয়া হৈছে এটনিয়াম আৰু এইটো হৈছে আই এম এক্স, সেইটো কিনেপলিচ। সেইটো ষ্টেডিয়াম এখন আছে বহুত ডাঙৰ, এইবোৰ লাইটছ লাগি আছে ইয়াতে। ইমান দেৰি একদম ট্ৰামত মানে গৰম গৰমকৈ বহি অহা, এতিয়া বাহিৰত বহুত বেছি বতাহ মাৰিছে, একদম ঠাণ্ডা লাগি গৈছেগৈ আৰু। আই এম এক্স এইফালে কিনেপলিচ আৰু আমি গৈ আছোঁ এইফালে হ'ব লাগে এণ্ট্ৰি, কাৰণ আজি আমি আমাৰ ফাৰ্ষ্ট টাইম আমি অহা নাই। আৰু আমি ঘূৰি ঘূৰি গৈ আছোঁ, এণ্ট্ৰিটো কোনফালে নাজানো, যিফালে ওলালোঁ মানে এক পাক দিয়া নিচিনা হ'ল এতিয়া আমাৰ। আৰু লাগিছে এইফালে হয় কাৰণ চাইনবোৰ্ড এখন দেখিলোঁ, গৈ আছোঁ। ফাইনেলি আজি পাহি আৱতাৰ চাম আমি। Are you excited? Je vous en prie. Oui, le Salimax 3. Waouh! Et bien non, non! Finally, ami aji sam avatar. Finally, ami aji avatar sam. কিমান বছৰৰ মূৰত যে মানে চাইছোঁ, চাবলৈ আহিছোঁ মানে আজি চিনেমা। আৰু কি কয়, লাষ্ট চাগে আমি সেইখন চাইছিলোঁ লুকা চুপিখন চাইছিলোঁ একদম মানে ক'ভিডৰ আগতে আৰু। তাৰপিছততো তিনি বছৰতো বন্ধ হয়, একো চিনেমা তিনেমা নাছিলে। আৰু আজি মানে ইমান এক্সাইটেড, আৰু বিশেষকৈ মানে আৱতাৰ চাম যে মানে থ্ৰি ডি না ফ'ৰ ডি আই এম এক্সত ফাৰ্ষ্ট টাইম এক্সপিৰিয়েঞ্চ কৰিম কেনেকুৱা লাগে। যদি পাহি একদম এক্সাইটেড, তাৰ কাৰণে স্পেচিয়েল চশমা দিলে ন, এইটো বেলেগ, এইটো বেলেগ চশমা দিছে পাহি। চিনেমা চাই আহিলোঁ, এতিয়া সময় কেম বাজিছে, 5টা বাজিলে পুৰা মানে কেইটা, 1:25 পৰা চিনেমা আৰম্ভ হৈছিলে আৰু একদম এতিয়া মানে 4:45 চিনেমাখন শেষ হৈছে। আৰু জানেনে মাজত এটাও মানে ব্ৰেক নাছিলে আমাৰ, তাত যেনেকৈ যে মাজত ইণ্টাৰভেল দিয়ে, আমি যাওঁ পপকৰ আনো কিবা আনো খাবৰ কাৰণে, আমি ভাবি থাকিলোঁ ইয়াত যে ব্ৰেক দিব আৰু আমি যাম, কিন্তু ব্ৰেকেই নিদিলে আৰু আমাৰ পপকৰ্ণ খোৱাই নহ'লে, কেনেকৈ পাহি একদম। এতিয়া হয়তো মুভি হ'লেতো পপকৰ্ণটো মাষ্ট, এতিয়া খাবই লাগিব। আৰু তাকে আমি এতিয়া আহিলোঁ, বৰষুণ ষ্টাৰ্ট হৈ গ'ল, অকণ অকণ বৰষুণ দিছে বাহিৰত, সেইকাৰণে চিধা চিধা এখন ট্ৰাম দেখিলোঁ ইয়াত ৰখি আছে, মানে ইয়াৰ পৰা ষ্টাৰ্ট হয় এইটো লাষ্ট ষ্টপ হয়, সেইকাৰণে আহি বহি ল'লোঁ, এতিয়া যাওঁ গৈ থাকোঁ আৰু। আমি আহিলোঁ, এতিয়া ৰাস্তাতে পৰিছিলে ডাক্স ব্ৰাছেলছ, তাতে আহিলোঁ আৰু এতিয়া আমি খাবলৈ আহিছোঁ মেগডি, মেগডিত সোমাই আছোঁ এতিয়া। আমি বহি আছোঁ টেবুলত, ৰ'ব পাই আনিবলৈ, আৰু বাহি খাব ফ্ৰাইজ এণ্ড বাৰ্গাৰ। আৰু আজি সঁচাকৈ মানে চিনেমা চাই বহুতেই বেছি ভাল লাগিলে, মানে ইমান ভাল এক্সপিৰিয়েঞ্চ হ'ল আমাৰ, বহুত বস্তু মানে একদম ৰিয়েল নিচিনা লাগিছিলে, এই যেন আহি আমাক এতিয়া টাচ কৰিব সেনেকুৱা টাইপৰ ফিলিং আহিছিলে। আৰু বাহিৰেতো মানে যিটো মাছ ওলাইছিলে মানে এইটো এবাৰ যিটো ৱাটাৰ কানেকশ্যন আছিলে কিবা, সেইকাৰণে মাছ ওলাই খুব বহুত মানে ডিফাৰেণ্ট ডিফাৰেণ্ট টাইপছ অফ মাছ ওলায়, আৰু মাছ ধৰিবলৈ গৈছিলেগৈ বাহিৰে ন, একদম এনেকুৱা লাগে যেন মানে আমাৰ একদম মুখৰ আগত আহি গৈছেগৈ, আমাৰ টাচ কৰি দিব নিচিনা, সিমান মানে ধুনীয়া একদম ৰিয়েল ফিলিং আহিছিলে। আৰু সঁচাকৈ এক্সপিৰিয়েঞ্চ বহুতেই ভাল লাগিলে আমাৰ।
Mola. আমি গোটেই দিনটা বহুত বেছি এনজয় কৰিলোঁ, স্পেচিয়েলি বাহিৰেতো ইমান বেছি এনজয় কৰিলে, কাৰণে ভাল লাগিলে। আৰু দুই এটা চিনতো মোৰ চকু পানীও ওলাই গ'ল। আৰু তাকে মই ৰেকমেণ্ড কৰোঁ আপোনালোকক গৈ চাব, মুভিখন বহুতেই বেছি ভাল হয়, বহুত ভাল লাগিলে সঁচাকৈ। আকৌ এবাৰ সকলোকে হেপী নিউ ইয়েৰ, নতুন বছৰত আকৌ এটা নতুন ভিডিঅ'লৈ আহিম, লগ পাম সকলোকে। তেতিয়ালৈকে সকলো সুস্থ থাকক আৰু হাঁহি ফুৰ্তিৰে থাকক। বাই বাই।